বগেজাৰী 16শ শতিকাৰ বগে ৰাজ্যৰ ৰজা বগাসিং আৰু ৰাণী ধন্দুলীৰ জীয়ৰী বগেজাৰী। ৰাজ্যৰ নাম দহাই তাইৰ নাম ৰাখিছিলে বগেজাৰী। ৰাজকন্যা বগেজাৰীৰ জন্ম ৰজা বিশ্বসিংহৰ ৰাজত্বকালত হৈছিল। বগে ৰাজ্য প্ৰাকৃতিক প্ৰাচুৰ্যতাৰে ভৰপূৰ হেতু প্ৰকৃতিৰ বুকুতেই লালিত পালিত হৈ বগেজাৰী বাই ডাঙৰ দীঘল কৰি দিছিল আৰু সেয়েহে অভিন্ন কৰি ৰাখিছিল নিজৰ জীৱন প্ৰকৃতিৰ সৈতে। সেয়েহে ৰাজকুমাৰী হৈও সাধাৰণ জনতাৰ মাজলৈ গৈ ৰচিছিল প্ৰকৃতি তথা সাধাৰণ মানুহৰ সুখ দুখ আৰু হাঁহি ধেমালিৰ গান, যি আজিও বিভিন্ন ঘটনা পৰিঘটনাৰ মাজেৰে প্ৰচলিত হৈ আহিছে পাতি ৰাভা সমাজত বগেজাৰীৰ গান হিচাপে। বগেজাৰীৰ গান দক্ষিণ কামৰূপৰ পাতি ৰাভাসকলৰ মাজত বহুল প্ৰচলিত আৰু সমাদৃত। সময়ৰ বকচাত উঠি ৰাজকন্যা বগেজাৰী বগে ৰাজ্যৰ শাসনৰ বাঘ জৰি কাণ পাতি ল'বলগীয়া হৈছিল যদিও সংস্কৃতিৰ প্ৰতি বলিয়া হোৱাৰ অৰ্থেই ত্যাগ কৰিছিল ৰাজমহল। অৱশ্যে ৰাজমহল ত্যাগ কৰাৰ অন্য এক কাৰণ হ'ল ৰাজকুমাৰীৰ জীৱনলৈকেও আহিছিল স্বৰ্গীয় অনুভূতিৰে মন প্ৰাণ জীপাল কৰি তোলা আলুখুৱা প্ৰেম। মন কৰ কোচ ৰাজ্যৰ প্ৰতিষ্ঠাতা বিশ্বসিংহৰ বিশ্বস্ত বন্ধু মাৰে ৰজা বগেজাৰীৰ প্ৰেমিক মন কৰ। দাতাই দিলেও বিধাতাই নিদিয়ে কথাষাৰিয়ে যেন প্ৰতিফলিত হ'ল সিহঁতৰ জীৱনত। বৈবাহিক জীৱনৰ পাতনিৰ কিছুদিন পিছতেই সিহঁতৰ জীৱনলৈ নামি আহিছিল সাধাৰণ মানুহৰ দৰে বিৰহ বেদনা, আৰু এই বেদনাই দহিছিল সমগ্ৰ বগে ৰাজ্য। সেয়েহে জীৱনৰ বাকীছোৱা সময় ৰাজকালিঙৰ ধন সম্পদ বিলাসী জীৱন ত্যাগ কৰি সাধাৰণ জনতাৰ মাজলৈ গুচি আহি ৰচিছিল সুখ দুখ তথা হাঁহি ধেমালিৰ গান বগেজাৰী।
ধন্যবাদ।